ৰামভূমিত পদাৰ্পণৰ ইচ্ছা। অযোধ্যামুখী হবৰ প্ৰবল কুচকাৱাজ সমগ্ৰ ৰামভক্ত জনগণৰ। দেশবাসীৰ ইচ্ছা পূৰণৰ বাবে শাসকীয় চৰকাৰেও লৈছে উদ্যোগ। লিডু ৰেল ষ্টেচনৰ পৰা চলিল উত্তৰ পূৰ্বাঞ্চলৰ পৰা অযোধ্যালৈ যোৱা প্ৰথমখন ৰেল। অযোধ্যাত 22 জানুৱাৰীত ভগৱান শ্ৰী শ্ৰী ৰামচন্দ্ৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ পাছতে ভাৰত চৰকাৰে আস্থা নামৰ এক আঁচনিৰ জৰিয়তে ৰাম মন্দিৰ দৰ্শনৰ বাবে বিশেষ ৰেলৰ ব্যৱস্থা কৰিছে। মঙলবাৰে উত্তৰ পূবৰ সৰ্বপ্ৰথম ক্ষুদ্ৰ উদ্যোগিক চহৰ লিডুৰ ৰেলৱে ষ্টেচনৰ পৰা 300 শতাধিক দৰ্শনাৰ্থীলৈ ৰাওনা হল অযোধ্যামুখী বিশেষ ৰেলখন। ৰাজ্যিক বিজেপিৰ কাৰ্যনিৰ্বাহক সদস্য তথা আস্থা ৰেলৰ সহপ্ৰমুখ শান্তনু পূজাৰীয়ে আনুষ্ঠানিকভাৱে কৰিলে ৰেল যাত্ৰাৰ ফ্লেগ অফ। যোৱা 22 জানুৱাৰীৰ পিছৰ পৰাই ভক্তগণ তালৈ যোৱাৰ বাবে ভাৰত চৰকাৰে বিভিন্ন ধৰণৰ ব্যৱস্থা কৰিছে আৰু ৰেল বিভাগে এই বিশেষ আস্থা স্পেচিয়েল দেশৰ বিভিন্ন ঠাইৰ পৰা পঠাইছে। আজি ইয়াত উপস্থিত থকা ৰাম ভক্তসকল এইটো কাৰণে গৌৰৱৰ অংশীদাৰ, তেখেতলোকৰ কিবা পুণ্যৰ ফল যে উত্তৰ পূৰ্বাঞ্চলৰ পৰা আজি যিখন ট্ৰেইন চলিব সেইখন হ'ল উত্তৰ পূৰ্বাঞ্চলৰ পৰা চলা অযোধ্যালৈ চলা প্ৰথমখন আস্থা স্পেচিয়েল। ইফালে সতীৰ্থ কেবিনেট মন্ত্ৰীক লগত লৈ মঙলবাৰে অযোধ্যাৰ ৰাম মন্দিৰলৈ যাত্ৰা কৰিলে অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৱে। ৰাম মন্দিৰ ভ্ৰমণৰ বাবে যোৱা অৰুণাচলৰ মুখ্যমন্ত্ৰীসহ মন্ত্ৰীৰ দলটোক অযোধ্যা বিমানবন্দৰতে আদৰণি জনালে প্ৰশাসনে। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।